খবৰ সকলৰে আই হোপ সকলৰে খবৰ নিশ্চয় ভাল সো গাইস ওয়েলকাম ব্যাক টু মাই ইউটিউব চ্যানেল সো গাইস আজিৰ এই ভিডিওটো কোনো ধৰণৰ ব্লগ নহয় আজিৰ এই ভিডিওটো আপোনালোকৰ কাৰণে লৰা ছোৱালী বুঢ়া বুঢ়ী ডেকা ডেকৰী সবৰ কাৰণে সকলোৰে কাৰণে মানে সহায় হ'ব আৰু এই ভিডিওটো আৰু এই ভিডিওটো মোক যেটো মই ভিডিও আজি কৰি আছো তো এইটো আজি মোক কৈছিলে কৃপালী মোৰ ভন্টি হয় কৃপালী তো তাইৰ পৰা লৈ কেনে মই নিজে কৰি চাইছো আৰু মই নিজে বহুত প্ৰমাণ পাইছো তাৰ কাৰণে মই এটো আপোনালোকৰ আগত মই আগবঢ়াব বিচাৰিছো যাতে আপোনালোকৰ কৰা কেনেকে তো কিনো কৰিব গৈ আছো হয়তো থাম্বনেল দেখি আপোনালোকে গমে পাইছে তো কৈ দিও আৰু নেকি সো গাইস সামাৰ সিজন কব গ'ল তো আধা গুছিয়ে গ'ল বাৰু আৰু মাজতে আছো আমি আৰু আছে তো এই সামাৰ সিজন আমাক কিমান টেন পৰে ঠিক আছে তো বহুত এই সামাৰ সিজন সকলো বুলি ক'লেও ভুল হ'ব ল'ৰা ছোৱালী কিছুমান স্কুলত যায় কলেজত যায় বা আমাৰ বহুত চাকৰিৰ কাৰণে বা নিজৰ কৰ্মৰ কাৰণে নিজৰ কৰ্মসূত্ৰে বাহিৰত ওলাই যায় আৰু ইমান ৰ'দত ঘূৰি ঘূৰি ঘৰ আহে তো আৰু আপোনালোকে বেলেগ নকওঁ মই দেখিছে অলপ মোৰ হে হৈ আছে কিন্তু মোৰ বহুতখিনি কমিছে মই দুইবাৰ ইউজ কৰিলো তো মোৰ বহুতখিনি কমিছে তাৰ কাৰণে আপোনালোকৰ আগত আগবঢ়াই আছো আজি ময়ো তো গাইস যেটো আমাৰ টেন ৰিমুভ কেনেকৈ ঘৰতে কৰিব পাৰি মই কোনো আপোনালোকে বস্তু কোনো দোকানৰ বস্তু কিনি আনিব নালাগে ঘৰুৱা সামগ্ৰী ঘৰত যি পায় ঘৰতে আছে মানে সেইকিটা সামগ্ৰী ঘৰত থাকে প্ৰত্যেক মানুহৰ ঘৰত সেইকিটা সামগ্ৰী থাকিব তাৰ মানে তো গাইস কি লাগে আপোনালোকক মই কও দেখাও তাৰ পিছত আমি আৰু কি মই নিজৰ তাতে মই এপ্লাই কৰি আপোনাক দেখাম এইটো নহয় যে তাই কৈছে হে মই কৈছোহে মুখেৰে যে মই দেখুৱা নাই কি এইবোৰ মই মোৰ নিজৰ তাতে এপ্লাই কৰি কেনে দেখাম তো ইয়াৰ কাৰণে আমাক কি লাগিব সেইটো আমি চাই লওঁ ব্লগ তো গাইস আমাক লাগিব এয়া মই দৈ গাখীৰ 2 চামুচ লৈ লৈছো তাৰ পিছত এয়া হালধি লৈ লৈছো আমি যেটো হালধি আমি ঘৰত সবজি বনাওতে আমি ইউজ কৰো তো হেতু হালধি হয় এটো ঘৰত বনোৱা ঘৰত যেটো মানে থাকে ঘৰত হালধি আৰু কিচেনত হেতু হালধি লৈ লব এয়া মই 1 চামুচ লৈ লৈছো আৰু ইপিনে লৈছো মই বেসন মই ডাঙৰ চামুচেৰে 2 চামুচ লৈ লৈছো আৰু আমাক লাগিব নেমু টেঙাৰ ৰস অকণমান তো এইখিনিয়ে এতিয়া মই এইখিনি ধুনিয়া কৰি মিলাই লম আৰু যদি গাইস আপোনালোকৰ লগত যদি গোলাপ জল থাকে গোলাপ জল ইয়াতে 2 টোপাল মান মিক্স কৰি লব পাৰে মোৰ তাত নাই কাৰণে মই এইখিনি লৈ লৈছো তো ইয়াতে মই বেসনখিনি দি দিলো আৰু এতিয়া ইয়াতে দি দিম এই হালধিখিনি এইখিনি হালধি হৈ যাব তাৰ পিছত এয়া নেমু টেঙাটো অকণমান এটা 2 টোপাল মান চেপি কেনে এনেকৈ দি দিম ৰস উলিয়াই এইখিনি হৈ যাব এইখিনিতে ধুনিয়া কৰি আমি মিক্স কৰি লম আৰু মাজতে কৈ দিও যে যদি মোৰ চেনেলটো সাবস্ক্ৰাইব কৰা নাই সো প্লিজ সাবস্ক্ৰাইব কৰি দিব এণ্ড ডোন্ট ফৰগেট প্ৰেছ দা বেল আইকন আৰু এতিয়া এইখিনি আমি কৰিব লাগিব ধুনিয়াকৈ মিক্স তো মই ধুনিয়া কৰি পুৰা একদম মিক্স কৰি লো আপোনালোকে এনেকৈ ধুনিয়াকৈ মিক্স কৰি লৈ ল'ব গাইস চাওক মই কি ধুনিয়া কৰি এইটো পুৰা মিহি কৰি ললো আপোনালোকে এটা কথা মন কৰিব যাতে যেতিয়া বেসন আমি এইটো যেতিয়া ঘুটি মিক্সাৰটো যে মিক্স কৰিম আমি মিক্স কৰাৰ টাইমত মানে এইটো চাব আপোনালোকে যাতে গুটি হৈ নাথাকে যেটো এটা মানে বেসনৰ আমাৰ মানে গুটি এটা টাইপ হৈ থাকে ন তো মিলি নাযায় তো আপোনালোকে ভালদৰে চাব ধুনিয়া কৰি এনেকুৱা দেখিছে পুৰা ক্ৰীম যেন লাগিছে চাওক এনেকুৱা হ'ব লাগিব তো এইটো হৈ গ'ল ৰেডি এতিয়া ব্লক মুখত লগাও ধুনিয়া কৰি আমাৰ যিবোৰ মুখত এই ৰ'দৰ কাৰণে পুৰা টান পৰিছে তো হেতু আমি ইয়াৰ দ্বাৰা আমি ক্লিয়াৰ কৰি লওঁ তো এইডাল মাৰিলো চুলিখিনি যাতে ওলাই নাহে তাৰ কাৰণে তো কেনেকুৱা ৰাবণ লাগিছে নেকি সো গাইস এয়া দেখিলে কি লৈছো বেসন হালধি নেমু টেঙা এইখিনি আৰু দৈ গাখীৰ এনেকৈ মিক্স কৰক আপোনালোকে এইখিনি সকলোৰে ঘৰত থাকে কওকচোন সকলোৰে ঘৰত থাকে ন এইখিনি তো কোনো বজাৰৰ বেলেগ একদম কিনি আনি টেন ৰিমুভ ক্ৰীম কিনি আনিব নালাগে একো এইটোৰে মানে এনেকৈ ঘৰতে পাৰি আৰু আপোনালোকে এইটো
সপ্তাহত এবাৰ কৰক আৰু সপ্তাহত এবাৰ কৰক তো মই লগাই আছোঁ এতিয়া আৰু এবাৰ কৃপালি থেংক ইউ ছ' মাছ এনেকুৱা আইডিয়া তুমি মোক দি থাকিবা মই এনেকৈ ভিডিঅ' বনাই কেনে মই আমাৰ সকলো ফ্ৰেণ্ডক এনেকৈ মই শ্বেয়াৰ কৰিব পাৰোঁ যাতে চ' থেংক ইউ চ' এয়া অলপ গোন্ধটো অকণমান মানে দৈ গাখীৰৰ কাৰণে গোন্ধটো অকণমান কিবা টাইপ বাৰু অকণমান মানে কিন্তু এডজাষ্ট কৰি ল'ব আৰু এতিয়া হ'ল ব্ৰাছ আৰু মোৰ একচুৱেলি ব্ৰাছডাল যিডাল লগাওঁ মানে যিডাল ব্ৰাছ থাকে সেইডাল ব্ৰাছ মই বিচাৰি পোৱা নাই ক'ত বা ৰাখিছোঁ বহুত ভুলাক্কাৰ হয় মই তাৰপিছত চ' এডাল ইউজ কৰোঁ আৰু হাতেৰে ইউজ কৰিব পাৰে কোনোবাৰ ব্ৰাছ নাই অকল যে ব্ৰাছেৰে ইউজ কৰিব লাগিব সেইটো কোনো কথা নাই হাতেৰে লৈ কিনেও ঘঁহিব পাৰে গাইজ দেখিলে এয়া মোৰ লগোৱা হৈ গ'ল এতিয়া হয়তো আপোনালোকে ভাবিছে যে এইটো আমি কিমান টাইম ৰাখিব লাগিব চাওক এইটো যেতিয়ালৈকে শুকাই নাযায় হয়তো আপোনাৰ 10-12 মিনিটমান পিছত এইটো শুকাই যাব শুকাই যোৱাৰ পিছত আপোনালোকে ধুনীয়া কৰি ধুই দিয়ক দি কেনে টাৱেলেৰে মুচি কেনে অকণমান মইশ্চাৰাইজাৰ লগাই লওক তাৰপিছত চাওক এবাৰ আপোনালোকে আৰু এইটো মই ৰাখিম যেতিয়ালৈকে এইটোখিনি শুকাই নাযায় শুকাই যোৱাৰ পিছত ধুনীয়াকৈ ৱাছ কৰিম ৱাছ কৰাৰ পিছত আপোনালোকক মই দেখাই আছোঁ চ' গাইজ ফাইনেলি মই ফেচ ৱাছ কৰি আহিলোঁ আৰু চাওক ইমান ধুনীয়া গ্ল' দিছে চাওক এটা বস্তু দেখাই আছোঁ এখন মোৰ গামোচা হয় তো ভাবিব পাৰে যে মই মেকআপ কৰিছোঁ মেকআপৰ গ্ল' হয় চাওক চ' গাইজ এইটো বহুত ভাল হয় য'ত আমি ঘৰুৱা সামগ্ৰী ঘৰত থকা সামগ্ৰীৰে বনাই দিলোঁ তো আপোনালোকে পটাপট কি কৰি আছে যাওক পটাপট ৰেডি কৰক আৰু দিয়কগৈ আপোনালোকে লগাওকগৈ আৰু এনেকুৱাকৈ মোৰ দৰে গ্ল' আনক যাওক জল্দি যাওক চ' গাইজ এইটোৱে আছিলে যে ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাব আৰু যদি ভিডিঅ'টো ভাল পাইছে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰি দিব আৰু যদি নতুন হয় তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব থেংক ইউ ছ' মাছ